এই যুবতীগৰাকী এইখন অসমৰ এইখন অসমৰ বুলি ক'লে ভুল কোৱা হ'ব প্ৰকৃততে এই যুবতীগৰাকী এইখন গুৱাহাটীৰ যুবতীৰ ইচ্ছা আছিল এগৰাকী ভাল মডেল হোৱাৰ বিভিন্ন মডেলিং প্ৰতিযোগিতাত ভাগ লৈছিল যুবতী অসমৰ এই যুৱতীয়ে লাভ কৰিছিল মিছ গৰ্জিয়াছ ডিভাফ ইণ্ডিয়া প্ৰতিযোগিতাত দ্বিতীয় স্থান পাইছিল এই যুৱতীয়ে উদ্যোক্তাৰ মাজৰে এজনে এতিয়া আগবঢ়াইছে অফাৰ যুৱতীক চিনেমাত অভিনয় কৰাৰ সুযোগ দিয়া হ'ব বিনিময়ত আপোচ কৰিব লাগিব যুৱতী আজি পুৱা মোক ৰণক সোণালকে বুলি এজন ডিৰেক্টৰে তেওঁ মিছ গ্লেমাৰাছ ইণ্ডিয়া 2018 তেওঁ অৰ্গেনাইজ কৰিছে সেই শ্ব'টোৰ ডিৰেক্টৰ হয় তেওঁ অৰ্গেনাইজাৰ তেওঁ আজি মোক পুৱা মেছেজ কৰিছিলে ফাৰ্ষ্টতে যে কি খবৰ তেনেকুৱা তাৰপিছত ক'লে যে মুভি কোনোবাই মুভিত চিনেমা কৰিব বিচাৰে নেকি এনেকৈ ক'লে মই কৈছোঁ অফক'ৰ্ছ ইণ্টাৰেষ্টেড এনেকৈ বুলি ক'লোঁ তাৰপিছত তেওঁ ক'লে যে ঠিক মেইন পইণ্টলৈ আহি ক'লে যে তেওঁ কম্প্ৰমাইজ কৰিব লাগিব মই তেতিয়া তেওঁক সুধিলোঁ যে হোৱাট টাইপ অফ কম্প্ৰমাইজ তেতিয়া তেওঁ ক'লে যে ছোৱালী হয় নাজানে নেকি কি কম্প্ৰমাইজ কৰিব লাগে তো মই কৈছোঁ মোক ভালকৈ বুজাই দিয়ক মই নাজানো কাৰণে মই সুধিছোঁ তো তেওঁ মোক ডাইৰেক্টলি শব্দটো ক'লে তাৰপিছত মই ক'লোঁ যে কোনোবাই যদি মডেলিং কৰিব বিচাৰে কোনোবাই যদি মুভি কৰিব বিচাৰে কোনোবাই যদি এক্টিং লাইনত যাব বিচাৰে তেওঁলোকে কম্প্ৰমাইজ কৰিব লাগে কিন্তু যদি তোমাৰ দেন তেতিয়া মই ক'লোঁ যে যদি তোমাৰ ভণ্টি বা মাৰ ক্ষেত্ৰতো ছেম থিং হ'ব যদি তোমাৰ ভণ্টিয়ে মডেলিং কৰিব বিচাৰে তোমাৰ মা যদি কেতিয়াবা কণ্টেষ্টত যদি পাৰ্টিচিপেট কৰিব বিচাৰে তেনেহ'লে ছেম থিং উইল হেপেন উইথ দেম তীব্ৰ ক্ষোভত জ্বলিছে এতিয়া এই যুৱতীগৰাকী ছবিত অভিনয় কৰাৰ সুযোগ দিয়াৰ নামত এই উদ্যোক্তাসকলে তেওঁক অফাৰ দিয়াত অতিষ্ঠ হৈ পৰিছে যুৱতীগৰাকী অসমৰ মডেলে এনে আপোচ কৰে নেকি এনে আপোচৰ জৰিয়তে মডেলিঙত আগবাঢ়ে নেকি মোক বহুতে হয়তোবা ভাবিব পাৰে কাৰণ এনেকুৱা বহুত হয়তোবা মডেল আছে যিসকলে হয়তোবা কিছুমান এনেকুৱা কাম কৰিছে আৰু হয়তোবা তেওঁলোকে কৰাৰ কাৰণে আজি মোক এষাৰ কথা ক'বলৈ পালে সুবিধা পালে গতিকে মই এইটো ক'ব বিচাৰোঁ যে সকলো ছোৱালীয়ে বেয়া নহয় অভিযোগ মতে দেশৰ বিভিন্ন প্ৰান্তত আজিকালি এনেধৰণৰ মডেলিং প্ৰতিযোগিতাৰ আয়োজন কৰা হয় যদিও উদ্যোক্তাসকলে যুৱতীসকলৰ পৰা বিশেষ সুবিধা ল'বলৈ চেষ্টা কৰে হয়তো কেতিয়াবা নগদ ধন হয়তো কেতিয়াবা অফাৰ কেমেৰা পাৰ্চন দশৰথৰ সৈতে আফনুৰ আলী DY365